আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে বহুতে বেছি গুৰুত্বপূৰ্ণ আপোনালোকে ভিডিঅ'টো অলপ ৰিস্ক্ৰিপ্ট নকৰাকৈ শেষলৈকে চাব কিয়নো আপোনালোকে ভিডিঅ'বিলাকত কমেণ্ট কৰে যেন মই অ' বি চি হয় আশী পাইছোঁ ৰিটাৰ্ণত তাৰ লগত যোগ কৰি পিনি মোৰ যিটো ভাইবাৰ মাৰ্ক আছে তাত কিমান পাম বা আশী বা বিয়াশীমান পালে মই ফাইনেল মেৰিট লিষ্টত পৰিমনি নপৰিম ঠিক তেনেকুৱা ধৰণৰ কমেণ্টবোৰ আহি থাকে তাৰ ওপৰত ভিডিঅ' বনাবলৈ আপোনালোকে কৈ আছে তো ইয়াৰ আগতে মই আপোনালোকৰ ফাইনেল কার্টআপ কিমানমান যাব পাৰে ভিডিঅ' এটা বনাইছিলোঁ সঠিক তাত মানে আপোনালোকৰ কি হয় তেতিয়া ভাইভাসমূহ হৈয়ে আছিলে ত' সেইবাবে এতিয়া বহুতে কমেণ্ট কৰি কৈ আছে যে যিহেতু এতিয়া গেট ফ'ৰ আপোনালোকৰ এইট পাছৰ ক্ষেত্ৰত হওক আপোনালোকৰ এইট আপোনালোকৰ টেন পাছৰ হওক সেইখিনি ভাইভা সম্পূৰ্ণৰূপে শেষ হৈ গৈছে তো এতিয়া মানে আপোনালোকৰ আকৌ সেইখিনি কাৰ্ট অফ কিমানমান যাব পাৰে ভালকৈ আপোনালোকে এপচেণ্ট থকা বা কিমানখিনি প্ৰেজেণ্ট আছিলে কিমানখিনি কেণ্ডিডেট আছিলে বা সেইখিনিৰ ওপৰত ভিত্তি কৰি পিনি এখন ফাইনেল কাৰ্ট অপ তেনেদৰে উলিয়াবলৈ আপোনালোকে কৈ আছে আৰু প্ৰথমতে কওঁ যেন আপোনালোকক ফাইনেল কাৰ্ট অফ বুলি নহয় আপোনালোকে কাৰ্ড অফ মাকটো কিমান যাব পাৰে সেইটো এটা অনুমানিকহে আপোনালোকৰ কিছুমান দিশ চালি জাৰি চাই পিনিয়ে আপোনালোকক সেইখিনি মানে কিমান যাব পাৰে অনুমান কৰি পিনি আপোনালোকক সেইখিনিক কোৱা হয় আৰু এইটো মই নিৰ্দিষ্ট যিখিনি লৈছোঁ আপোনালোকৰ মাক এইটোৱে যাব বুলি কথাটো নহয় তেনেকুৱা ধৰণৰ আপোনালোকৰ যদি কিবা অনুমান আছে বা আপোনালোকৰ কেনেকুৱা ধৰণৰ হ'ব বা কিমান যাব পাৰে আপোনালোকে সেইখিনি যদি আপোনালোকৰ মতে ভাবি আছে আপোনালোকৰ কেটেগৰী ৱাইজত বা জেনেৰেলত কিমান যাব আৰু বিশেষকৈ কি হয় এতিয়া পাছ কৰিছে অ' বি চি হৈ পিনি জেনেৰেলত পাছ কৰিছে কিছুমান এছ টি হৈ পিনি জেনেৰেলত পাছ কৰিছে তেতিয়া কাৰ্ট অফিনি ইফাল ইফাল হ'ব পাৰে নেকি বা তেনেকুৱা ধৰণৰ কথা আজিৰ ভিতৰত সকলোখিনি কথা ভালদৰে আলোচনা কৰিম আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে প্ৰথমতে আপোনালোকৰ ৰিটাৰ্ণ একজামৰ মানে আপোনালোকৰ সেইখিনি কাৰ্টপ কিমান কিমান আছিলে আমি থুলমূলকৈ চাই লওঁ আহক এতিয়া এইখন দেখিছে আপোনালোকৰ যিখন আপোনালোকৰ ৰিটাৰ্ণ এক্সামৰ কাট অফ হয় আজি লৈ আহিছোঁ আপোনালোকলৈ গেট ফ'ৰ টেন পাছপ'ৰ্টৰ ফাইনেল কাট অফ কিমান যাব পাৰে তো আপোনালোকে ইয়াত দেখিছে আপোনালোকৰ কেটেগৰী ৱাইজত আপোনালোকৰ টেন পাছপৰ্ডৰ কিমান কিমান গৈছিলে কাট অফ জেনেৰেলৰ পুৰুষৰ ক্ষেত্ৰত গৈছিলে আপোনালোকৰ ছেভেণ্টি নাইন আৰু মহিলাৰ ক্ষেত্ৰত গৈছিলে ঠিক তেনেদৰে ছিক্সটি এইট মানে আপোনালোকৰ সকলোখিনি কেটেগৰী ইয়াতে আছে আপোনালোকৰ এছ চি এছ টি প্লেনৰ এছ টি হিলছৰ আদি কৰি অ' বি চি বা এম অ' বি চি সেইখিনি সকলোখিনি আছে

কাষ্ট টু এছ কোৱালিফাইড হৈছে জেনেৰেলত কিন্তু সেই ক্ষেত্ৰত চাবলৈ গ'লে আপোনালোকৰ কাৰ্টআপ নিশ্চয় অলপ হ'লেও বেছিকৈ যাব তো কেনেকুৱা ধৰণৰ কিমানখিনি হ'ব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক যদি আপোনালোকে ভাবি থৈছে আপোনালোকৰ মতে ইমানখিনি যাব পাৰে বা আপোনালোকৰ তেনেকুৱা ধৰণৰ হয় আৰু মই কাৰ্টপৰ ক্ষেত্ৰত কৈছোঁৱেই যেন আপোনালোকক নিৰ্দিষ্ট এইটোৱে যাব বুলি আপুনি নিৰ্দিষ্টকৈ ক'ব নোৱাৰে সেইটো এটা বহুত জটিল কাম আমি কিছুমান দিশ চালি জাৰি চাই অনুমান কৰিহে ক'ব পাৰোঁ যে কাৰ্টুক ইমান যাব বুলি তো এতিয়া জেনেৰেলৰ আপোনালোকৰ চাওক কেটেগৰী জেনেৰেলৰ পুৰুষৰ ক্ষেত্ৰত আপোনালোকৰ ৰিটাৰ্ণত আপোনালোকৰ কাট অফখিনি আছিলে কিমান আছিলে পুৰুষৰ ক্ষেত্ৰত ছেভেণ্টি নাইন আপোনালোকৰ ধৰিছোঁ আপোনাৰ ফাইনেল কাট অফ নাইণ্টিমান যাব পাৰে নাইণ্টি হ'বগৈ পাৰে কিয়নো আপোনালোকে জানিছে যেন অ' বি চি এজন কেণ্ডিডেট হৈ পিনি তেওঁ জেনেৰেলত আপোনালোকে কোৱালিফাইড হৈছে আৰু আপোনালোকৰ এছ চি হৈ পিনি কোনোবা এজন প্ৰাৰ্থী আপোনালোকে তাত কোৱালিফাইড হৈছে জেনেৰেলত ত' সেই ক্ষেত্ৰত আপোনালোকৰ জেনেৰেলৰ কাট অফ বেছি যোৱাৰ লগতে আপোনালোকৰ নিজৰ নিজৰ আপোনালোকৰ যিসমূহ আপোনালোকৰ আপোনালোকৰ হেৰি আছে কাষ্ট আছে আপোনালোকৰ কেটেগৰী আছে সেইখিনিতো আপোনালোকৰ হয়তো অলপ বেছি যাব ত' বেছি মানে কিমান যাব মই লৈছোঁ আপোনালোকলৈ ফাইনেল কাৰ্টপ আপোনালোকৰ জেনেৰেলৰ পুৰুষৰ ক্ষেত্ৰত আপোনালোকৰ নাইণ্টিমান যাব পাৰে আৰু মহিলাৰ ক্ষেত্ৰত আপোনালোকৰ জেনেৰেলৰ মহিলাৰ ক্ষেত্ৰত আপোনালোকৰ ছেভেণ্টি এইট মান আপোনালোকৰ হ'ব পাৰে ছিক্সটি এইট আছিলে মই এইফালে ছেভেণ্টি এইট লৈ আহিছোঁ তাৰপৰা এছ চি পুৰুষৰ ক্ষেত্ৰত আপোনালোকৰ কাৰ্ট অপ ছেভেণ্টি থ্ৰী আছিলে ৰিটাৰ্ণত আপোনালোকৰ ফাইনেল কাৰ্টপ এইটিমান যাব পাৰে আৰু আপোনালোকৰ মহিলাৰ ক্ষেত্ৰত এছ চি ছিক্সটি ফ'ৰ আছিলে টেন পাছপৰ্টৰ এইটো ছেভেণ্টি টু মান আপোনালোকৰ ফাইনেল কাঠ অপ যাব পাৰে তাৰ পৰা আপোনালোকৰ আছিলে এছ টি প্লেনৰ ক্ষেত্ৰত আছিলে এইফালে পুৰুষৰ ক্ষেত্ৰত ছেভেণ্টি ওৱান আৰু আপোনালোকৰ ফাইনেল কা্ট অপ যাব পাৰে এইট্টি মান যাব পাৰে আৰু এছ টি প্লেনৰ মহিলাৰ ক্ষেত্ৰত ছিক্সটি টু আছিলে ৰিটাৰ্ণ আৰু এইফালে ছেভেণ্টি টু আপোনালোকৰ ফাইনেল কাঠ অফ ছেভেণ্টি টু মান যাব পাৰে তাৰপৰা এছ টি হিলছৰ পুৰুষৰ ক্ষেত্ৰত আছিলে ছিক্সটি থ্ৰী আৰু আপোনালোকৰ ফাইনেল কাৰ্ট অফ ছেভেণ্টি ওৱান মান যাব পাৰে তাৰ পৰা মহিলাৰ ক্ষেত্ৰত ফিফটি ছিক্স আছিলে আৰু আপোনালোকৰ ফাইনেল কার্টআপ ছিক্সটি টুমান যাব পাৰে তাৰপৰা অ' বি চি বা এম অ' বি চি পুৰুষৰ ক্ষেত্ৰত ছেভেণ্টি টু আছিলে আপোনালোকৰ ৰিটাৰ্ণত আৰু ফাইনেল কার্টআপ আপোনালোকৰ এইট্টি টুমান যাব পাৰে মানে এইট্টি এইট্টি ফাইভ বা আপোনালোকৰ এইট্টিৰ ভিতৰত তেনেদৰে সেইখিনি থাকিব পাৰে তাৰপৰা মহিলাৰ ক্ষেত্ৰত ছিক্সটি থ্ৰী আছিলে আপোনালোকৰ ছেভেণ্টি ওৱান ধৰিছোঁ মই ইয়াতে আপোনালোকে দেখিছে এইখিনি তাৰপৰা ই ডাব্লিউ এছ অ'ৰ পুৰুষৰ ক্ষেত্ৰত ছেভেণ্টি থ্ৰী আছিলে আপোনালোকৰ ৰিটাৰ্ণৰ কাট্টআপ আৰু এইট্টি টুমান আপোনালোকৰ যাব পাৰে তাৰপৰা ই ডাব্লিছিলে মহিলাৰ ক্ষেত্ৰত ছিক্সটি ওৱান আপোনালোকৰ ছেভেণ্টি ওৱান কাৰ্টপ ফাইনেল যাব পাৰে তাৰপৰা পি এইচ এওঁলোকৰ আছিলে ফিফটি থ্ৰী আছিলে আৰু ফাইনেল কাট অফ ছিক্সটিমান যাব পাৰে তাৰপৰা এক্স ছাৰ্ভিচমেনৰ আপোনালোকৰ আছিলে ফিফটি ছিক্স আৰু আপোনালোকৰ ফাইনেল কাট অফ ছিক্সটি থ্ৰী যাব পাৰে এইখিনি হৈছে মই আপোনালোকৰ কিছুমান দিশ চালি চাই পিনি লৈ আহা আপোনালোকলৈ ফাইনেল কাট অপ ইমান মান পাৰে মই আকৌ কৈছোঁ যেনে এইটো কাৰ্টআপৰ ক্ষেত্ৰত বহুত এটা জটিল কাম আপোনালোকে যদি আপোনালোকৰ মতে ভাবিছে কিমানমান যাব তেনেহ'লে সুন্দৰভাৱে কমেণ্ট কৰিব আৰু এটা কথা ভাবিছোঁ আপোনালোকৰ যিহেতু এতিয়া পৰীক্ষাসমূহ সকলোখিনি হৈয়ে গ'ল গেট ফ'ৰ আপোনালোকৰ ভাই ভা টেন পাছো হৈ গ'ল আপোনালোকৰ এইট পাছো হৈ গ'ল ফাইনেল মেৰিটলি চৰটো সোনকালে দি দিয়াটো ভাল হ'ব কাৰণ কেলৈ বাগলে আগে আপোনালোকৰ এপইণ্টমেণ্টখিনি পিছতে হওক কিন্তু আপোনালোকৰ যিসমূহ মেৰিট লিষ্ট আপোনালোকৰ ফাইনেল কাৰ্ডত কিমান যাব পাৰে আপোনালোকৰ ৰিজাল্টসমূহ দি দিলে আপোনালোকৰ নিশ্চয় সুবিধা হ'ব মাজত মানে আমাৰ যিখিনি দুধুমুধ হৈ আছে সেইখিনি আপোনাৰ মানে তেনেকুৱা ধৰণৰ সোনকালে শেষ হৈ যাব বা মেৰিট লিষ্টৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ আৰু ফাইনেল কাৰ্ডত আপোনালোকৰ ইমান যাব পাৰে ত' আজিৰ ভিডিঅ'টোত এইখিনি আছিলে আপোনালোকে যদি শেষলৈকে চালে বহুত বহুত ধন্যবাদ আৰু আপোনালোকে ক'ব মই আকৌ কৈছোঁ আপোনালোকৰ যদি মতে আপোনালোকৰ কিমান কাৰ্টমান যাব পাৰে কিন্তু মই অনুমান কৰিছোঁ আপোনালোকৰ ফাইনেল কাৰ্ডত ইমান মানে চ' আজি ভিডিঅ'টোত আপোনালোকলৈ ইমানখিনি আগবঢ়ালোঁ আপোনালোকে কেনে পালে সুন্দৰ কমেণ্ট কৰি জনাব লগতে আপোনালোকে যদি ভাবি থৈছে আকৌ কৈছোঁ যেন আপোনালোকে আপোনালোকৰ মতে কিমান কাটত যাব পাৰে সেইটো কমেণ্ট কৰি জনাব আৰু বহুত বহুত ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আৰু যদি যিসকলে নতুনকৈ আহিছে চেনেলটোলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কাষতে থকা বেলাইনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন নতুন এনেধৰণৰ ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাব লাগে